নমস্কাৰ মই বিনেশ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো এটি নতুন ভিডিঅ'ৰ সৈতে আৰু আজিৰ এই ভিডিঅ'টোত আপোনালোকে নিজৰ আধাৰ কাৰ্ডখন পান কাৰ্ডৰ সৈতে কেনেদৰে লিংক কৰাব গোটেই প্ৰচেছটো আপোনালোকক দেখাবলৈ চেষ্টা কৰিম আপোনালোকৰ বহুতৰে মনত প্ৰশ্ন হৈছে যে আপোনালোকে যদি এতিয়া বৰ্তমান সময়ত আধাৰ কাৰ্ডখন পান কাৰ্ডৰ সৈতে লিংক কৰাবলৈ যায় আপোনালোকে 1000 টকা আপোনালোকে যদি CSC চেণ্টাৰ বা আপোনালোকে অনলাইন কেফেত যদি কৰে 1000 1100 1200 এনেকৈ আপোনালোকৰ পইচা লৈ আছে আপোনালোকে কেনেদৰে লিংক কৰাব গোটেই প্ৰচেছটো বা আপোনালোকে আগতে যদি লিংক কৰাইছিলে ষ্টেটাছটো কেনেদৰে চেক কৰিব গোটেইখিনি আপোনালোকে ভিডিঅ'টোত গম পাব ভিডিঅ'টো স্কিপ নকৰাকৈ প্ৰথম সকলোকে চাই গৈ থাকিব তেতিয়া গোটেই কথাখিনি ভালদৰে জানিব পাৰিব তেনেহলে দেৰি নকৰিব ভিডিঅ'টো আৰম্ভ কৰোঁ পোনপ্ৰথমতে আপোনালোকে ইনকম টেক্সৰ যোনটো অফিচিয়েল সাইট ই-ফিলিং আপোনালোকে গম পায় সেই অফিচিয়েল সাইটটোলৈ আহিব লাগিব আৰু এই অফিচিয়েল সাইটৰ লিংক আপোনালোকে ভিডিঅ'ৰ ডেসক্ৰিপচনত পাই যাব তাত গৈ পেলাই আপোনালোকে লিংকত ক্লিক কৰি ডাইৰেক্টলি এইটো ইন্টাৰফেচলৈ আহিব পাৰিব ইয়াত আপোনালোকে দেখিবলৈ পাইছে গোটেইখিনি উল্লেখ কৰি দিছে লিংক ইউৰ পান উইথ আধাৰ আৰু এইফালে আপোনালোকে দেখিবলৈ পাইছে কুইক লিংকত ই ভেৰিফাই আপোনালোকৰ লিংক আধাৰ ষ্টেটাছ লিংক আধাৰ গোটেইখিনি আপোনালোকে ইয়াত চাব পাৰিব এতিয়া মোৰ কথাটো হ'ল কি আপোনালোকক প্ৰথমতে মই কেনেদৰে আপোনালোকে যদি আগতে লিংক কৰাইছিলে আধাৰ কাৰ্ডখন আপোনালোকে কেনেদৰে আধাৰ ষ্টেটাছটো চেক কৰিব হেতু আপোনালোকক প্ৰথমতে দেখাবলৈ গৈছে ইয়াত আপোনালোকে ওপৰত দেখিবলৈ পাইছে ই ভেৰিফাই ৰিটাৰ্ণৰ আপোনালোকৰ তলত দেখিবলৈ পাইছে যোনটো লিংক আধাৰ ষ্টেটাছ ইয়াত যদি আপোনালোকে ক্লিক কৰে আপোনালোকৰ সন্মুখলৈ কি আহিব নতুন এটা ইন্টাৰফেচ আহিব পেজটো লোডিং হতে অলপ সময় ল'ব পাৰে আপোনালোকে অলপ দেৰি ওয়েট কৰিব নেক্সট ইয়াত আপোনালোকে দেখিবলৈ পাইছে লিংক আধাৰ ষ্টেটাছত ইয়াত প্ৰথমতে আপোনালোকৰ যোনটো পইণ্ট দিছে পান নাম্বাৰটো আপোনালোকে ইয়াত ফিল কৰিব লাগিব পান নাম্বাৰটো ফিল কৰাৰ পাছত নেক্সট আপোনালোকে তলত আধাৰ নাম্বাৰটো ফিল কৰিব আৰু ভিউ লিংক আধাৰ ষ্টেটাছত কি কৰিব লাগিব ক্লিক কৰিব লাগিব ভিউ লিংক আধাৰ ষ্টেটাছত যদি আপোনালোকে ক্লিক কৰিব আপোনালোকৰ স্ক্ৰিনত এটা পপ আপ উইন্ডো আহি যাব যদি আপোনালোকৰ লিংক থাকে ইউৰ পান নাম্বাৰ ইজ অলৰেডি লিংক টু গিভেন আধাৰ নাম্বাৰ আপোনালোকৰ দেখুৱাই দিব যদি লিংক নাথাকে আপোনালোকৰ কি হ'ব লিংক নাই বুলি ইয়াত শ্ব' কৰিব তাৰ পাছত আপোনালোকে নেক্সট কি কৰিব যেহেতু আপোনালোকে লিংক কৰিব লাগিব যদি আপোনালোকে লিংক কৰিব বিচাৰে আৰু চালান 1000 টকা কথাটো মই পাছত কৈ আছো আপোনালোকে হোমলৈ যাব হোমলৈ যোৱাৰ পাছত ই ভেৰিফাই ৰিটাৰ্ণ দেখিবলৈ পাইছে তলত লিংক আধাৰ ষ্টেটাছ লিংক আধাৰ যোনটো অপচন 3 নম্বৰ হেতু কি কৰিব ক্লিক কৰাৰ পাছত আপোনালোকৰ সন্মুখলৈ নতুন এটা পেজ ওপেন হৈ আহিব ইয়াত আপোনালোকে দেখিবলৈ পাইছে এন্টাৰ ডিটেইলছ লিংক আধাৰ ইয়াত আপোনালোকৰ কিছুমান ইনফৰমেশ্যন দি দিছে যে আপোনালোকে এতিয়া যদি আধাৰ কাৰ্ডখন পান কাৰ্ডৰ সৈতে লিংক কৰাব বিচাৰে তেতিয়া আপোনালোকে 1000 টকা পে কৰিব লাগিব আপোনালোকে অনলাইন আপোনালোকে যিকোনো প্ৰকাৰে আপোনালোকে কি কৰিব লাগিব 1000 টকাটো পে কৰিব লাগিব ইয়াত উল্লেখ কৰি দিছে যদি আপোনালোকে লিংক কৰিব বিচাৰে আৰু এইখিনি কথা আপোনালোকে ভালদৰে পঢ়ি ল'ব কি ইনফৰমেশ্যন দি দিছে এইখিনি পঢ়ি লোৱাৰ পাছত তলৰ ফালে যেতিয়া আপোনালোকে স্ক্ৰল কৰিব ইয়াত কিছুমান নোট দি দিছে আপোনালোকে চাব পাৰে ইয়াত ফলোইং কেটেগৰিজ আৰ এক্সেম্পটেড ফ্ৰম আধাৰ পান লিংকেজ অৰ্থাৎ আপোনালোকৰ আধাৰ কাৰ্ডখন পান কাৰ্ডৰ সৈতে লিংক কৰাৰ ক্ষেত্ৰত আপোনালোকক কিছুমানক ৰেহাই দি দিছে ইয়াত কি কৈছে গোটেই পইণ্টখিনি আপোনালোকে মনত ৰাখিব ইয়াত প্ৰথমটো দিছে NRI সকল যোনসকল NRI তেওঁলোকে নকৰিলেও হ'ব নট এণ্ড চিটিজেনছ অফ ইণ্ডিয়া আপোনালোকে যদি ভাৰতীয় নাগৰিক নহয় নকৰিলেও হ'ব আৰু যোনসকল 80 বছৰৰ ঊৰ্ধ্বৰ লোক আছে তেওঁলোকে নকৰিলেও হ'ব আৰু তলত একেবাৰে মেইন যোনটো পইণ্ট 4 নম্বৰ দিছে ষ্টেট অফ ৰেচিডেন্স ইজ আসাম মেঘালয়া আৰু জম্মু এণ্ড কাশ্মীৰ অৰ্থাৎ যোনসকল অসম ৰাজ্য বা আপোনালোকৰ মেঘালয় জম্মু আৰু কাশ্মীৰৰ হয় তেওঁলোকে নিজৰ আধাৰ কাৰ্ডখন পান কাৰ্ডৰ সৈতে লিংক নকৰিলেও হয় তেওঁলোকক ৰেহাই দি দিছে ইয়াত এতিয়া বহুত মানুহে প্ৰশ্ন কৰি আছে যে কেনেদৰে আপোনালোকে নিজৰ আধাৰ কাৰ্ডখন পান কাৰ্ডৰ সৈতে লিংক কৰাব বা পান কাৰ্ডখন আধাৰ কাৰ্ডৰ সৈতে লিংক কৰাব এতিয়া যদি আপোনালোকে লিংক কৰাবলৈ যায় 1000 টকা আপোনালোকে পে কৰিব লাগিব বা আপোনালোকে অনলাইন CSC চেণ্টাৰ বা আপোনালোকে অনলাইন কেফেত কৰিবলৈ গ'লে 1100 1200 টকা আপোনালোকে পে কৰিব লগা হ'ব পাৰে কিন্তু ইয়াত আপোনালোকে দেখিবলৈ পাইছে যে আপোনালোকক ক্লিয়াৰলি মেনশ্যন কৰি দিছে যোনটো ইনকম টেক্স ডিপাৰ্টমেণ্টৰ অফিচিয়েল সাইট হয় তাত নোট হিচাপে দি দিছে যে ষ্টেট অফ ৰেচিডেন্স ইজ আসাম মেঘালয়া এণ্ড জম্মু কাশ্মীৰৰ যোনসকল ষ্টেটৰ এইখিনি আপোনালোকৰ অসম মেঘালয় জম্মু কাশ্মীৰৰ যোনসকল লোক আছে তেওঁলোকে নিজৰ আধাৰ কাৰ্ডখন পান কাৰ্ডতে লিংক কৰাৰ পৰা আপোনালোকক ৰেহাই দিছে এইখিনি চোৱাৰ পাছত যদি আপোনালোকে কৰিবলৈ বিচাৰেও আপোনালোকে কৰিব পাৰে কোনো ধৰণৰ কথা নাই আপোনালোকে কৰিবলৈ যাওঁতে কি হ'ব পাৰে আপোনালোকৰ 1000 টকা আপোনালোকে পে কৰিব লগা হ'ব পাৰে মোৰ ফালৰ পৰা এইখিনি আপোনালোকক অপিনিয়ন দিয়া নাই যে আপোনালোকে কৰিব নে নকৰিব কিন্তু ইয়াত যোনটো কথা উল্লেখ কৰিছে নোট হিচাপে আপোনালোকক দি দিছে যে ষ্টেট অফ ৰেচিডেন্স ইজ আসাম মেঘালয়া অৰ জম্মু এণ্ড কাশ্মীৰ যোনসকল আপোনালোকৰ জম্মু কাশ্মীৰ বা অসমৰ মেঘালয়ৰ লোক আছে তেওঁলোকে আধাৰ কাৰ্ডখন পান কাৰ্ডৰ সৈতে লিংক নকৰিলেও হ'ব ইয়াত আপোনালোকক ৰেহাই দিয়া হৈছে এইখিনি কথা আপোনালোকে চাই ল'ব যদি আপোনালোকে অনলাইন কৰিবলৈ যায় য'তহে হওক অনলাইন কেফেতে হওক বা CSC চেণ্টাৰতে হওক আপোনালোকে এইখিনি কথা তেওঁলোকক দেখুৱাব তেতিয়া আপোনালোকে গোটেই কথাখিনি তেওঁলোকৰ ফালৰ পৰা জানিব পাৰিব বিশেষ এইখিনি আছিলে যদি আপোনালোকে এপ্লাইও কৰিব বিচাৰে আপোনালোকে কৰিব পাৰে কেনেধৰণৰ আপোনালোকৰ আহিব ষ্টেটাছ আপোনালোকক দেখুৱাই দিছো স্ক্ৰিনত আপোনালোকে চাই ল'ব পাৰে এনেধৰণে আপোনালোকৰ আহিব আপোনালোকে অনলাইন পে কৰিব লাগিব অনলাইন পে কৰাৰ পাছত আপোনালোকৰ যোনখিনি প্ৰচেছ সেইখিনি কমপ্লিট হৈ যাব আৰু যিসকলে আগতে
আগতেই আপোনালোকৰ পান কাৰ্ডখন আধাৰ কাৰ্ডতে লিংক কৰাইছিলে তেতিয়া আপোনালোকৰ কোনো অসুবিধাৰ সৃষ্টি নহয় আগতে যদি আপোনালোকে লিংক কৰাই থৈছিলে আপোনালোকে ষ্টেটাসটো চেক কৰিব আপোনালোকৰ যোনখন আধাৰ কাৰ্ড পান কাৰ্ডতে অলৰেডি লিংক বুলি দেখুৱাই দিব আজি ভিডিঅ'টো ইমান আছিলে যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে তেন্তে ভিডিঅ'টো লাইক কৰি শ্বেয়াৰ কৰিবলৈ নাপাহৰিব নিজৰ বন্ধুবৰ্গৰ মাজত আৰু যিসকল নতুন আহিছে তেওঁলোকে এনেকুৱা ধৰণৰ আপ টু ডেট ইনফৰমেশ্যনসমূহ পাই থকাৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি যাব আপোনালোকক পুনৰ এটি নতুন ভিডিঅ'তে লগ পোৱাৰ আশাৰে জয় অসম